ল'ৰা ছোৱালীবিলাক বহুত ধুনীয়া ধুনীয়া স্কুলত পঢ়ে, দেখিছা নে নাই? দেখিছো তোমালোকে এনেকুৱা স্কুলত পঢ়িব লগা হয়, হয়নে? বেয়া লাগে নেকি কেতিয়াবা? নালাগে, মায়ে কয় যে সৰু স্কুলত পঢ়িয়ে ডাঙৰ মানুহ হয়, হয় নেকি? আৰু আৰু যিবোৰ মানে ধনী তেওঁলোকে মানে অকমান বেছি লেবেল দেখাইতো, মানে অকমান মানে পঢ়াৰ প্ৰতি অকমান হেৰি দেখাইতো, তেওঁলোকে মানে প্ৰতিভাবোৰ বেছি বাঢ়ি যায় আৰু তেওঁলোকে পিছত পাৰিম বুলি নোৱাৰা হৈ যায়। মানে মানে এইখন স্কুলত পঢ়িও তুমি ডাঙৰ মানুহ হ'ব পাৰিবা, পাৰিম নিশ্চয় বিশ্বাস আছে। আৰু গৰম ফেন নাই স্কুলত, গৰম দিনত তোমালোকে আমনি লাগে নেকি? এনেকে পঢ়িছা, এইফালে বতাহ আহি থাকেতো, বতাহ আহি থাকে। টিভি চোৱা নে কেতিয়াবা? টিভি চাওঁ কেতিয়াবা। শিক্ষামন্ত্ৰী কোন জানা? শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ন? কিবা কবা নেকি হিমন্ত বিশ্ব শৰ্মাক এতিয়া তোমাৰ স্কুলৰ পৰা, যে স্কুলৰ আমাৰ ঘৰটো লাগে, স্কুলৰ ব্যৱস্থা লাগে, আধুনিক ব্যৱস্থাটো লাগে, কিবা কবা নেকি? কোৱা, শুনিব, তুমি ক'লে শুনি যাব। এতিয়া আচলতে আমাৰ স্কুলখন ভালদৰে বনাবলৈ অকণমান হেৰি দিব লাগে, ব্যৱস্থা দিব লাগে, আৰু আমাৰ স্কুলখন পৰিপাতি কৰিব লাগে। ছাৰহঁতে ভালকে পঢ়ায়? পঢ়ায়।